Hey Rosto, এক ট্ৰেক্টৰ বান সাহায্য লৈ গৈ আছো আপাৰ আসামৰ তিয়কৰ বহুত ভিতৰৰ এখন গাঁৱত কসম যেন সাগৰ এনেকুৱা পৰিস্থিতি দেখা নাছিলো কেতিয়াও পৰা এটা 1000 টকা আপোনালোকে অলপমান হেল্প পাব আৰু Hey Rosto, welcome back to my second channel Dimpu's vlog. তো যোৱাকালি ৰাতি ইণ্ডোনেছিয়াৰ পৰা আহি পালো আৰু এতিয়া গৈ আছো আপাৰ আসাম কাৰণ যিটো ভয়ানক মানে সঁচাকে দেখা নাই এনেকুৱা যিটো বানপানী হৈছে কিমান মানুহ মৰিছে হিচাপে পোৱা নাই এতিয়ালৈকে ভালকে ইণ্ডোনেছিয়াৰ ভিডিঅ' আৰু দিব বহুত বাকি আছে চাব বাৰু লাহে লাহে দি থাকিম ইণ্ডোনেছিয়া হৈ থাকিব এতিয়া লেটছ গো 5:18 আমি শিৱসাগৰ কিমান 11টা মান বজাত পাই যাব লাগে আৰু লগত যাব থুব আৰু অৰিন্দম তো যেহেতু শিৱসাগৰ নাজিৰাৰ ফালে হৈছে মই ভাস্কৰ দাক ফোন কৰিছো কাবাক ফোন কৰিছো পোন প্ৰথমতে তালৈকে গৈ ল এফালে আমাৰ অৰিন্দম ভাইও যাব আৰু বিদ্যুৎ আৰু থুব ওলাইছে আহি পালো জৰাবাদ এইখিনিত এনেকুৱা পানী হয় বৰষুণ দিলে মানে এটা নদী যোৱাকালি ৰাতিও বহুত পানী হৈছিল উপৰৰ এই ব্ৰিজখন ডাইৰেক্ট মানে এক তলতো বন্ধ কৰি দিব লাগে উপৰে আৰু ব্ৰিজ দিব লাগে মানে ৰাখাতো কোনো চিষ্টেমে নাই তো আমি কাজিৰঙা পালো কাজিৰঙা ৰাস্তাটো কি বেয়া হৈছে বানপানীত বেয়া হৈছে না কি বানপানীত নহয় নৰ্মেল বেয়া হৈছে নেকি ভাই বৰষুণৰ কাৰণে নেকি কি বা মই কিন্তু লাষ্ট টাইম আহিছিলো লাষ্ট টাইম বেয়া দেখিছো মানে তো মেইন ৰাস্তা কি অৱস্থা বেয়া একদম মানে এনেকে আছে বৰ্তমান সময়ত কেইটামান ৰাস্তা মানে বহুত বেয়া হৈছে যেনেকে আমাৰ হাজো হৈ নলবাৰী বাপ্পাও কিন্তু চ্যালেঞ্জিং বস্তু আমাৰ আৰু ডেভেলপমেণ্ট ইলেকশ্যনৰ আগতে হয় নহয় সেইটো বেয়া কথা বনাওক ৰাস্তা ভালকে অলপ খুৰা চুৰা লগা হৈছে খুৰা পেহা লগা হৈছে আমাৰ একলে টেনশ্যনত পৰিছে অলপমান ইয়াৰ পৰা শিৱসাগৰ আৰু ধৰক 20 কিলোমিটাৰ মান আছে আৰু এই পানী বহুত শুকালে তথাপিও পানী আছে এইবিলাক ৰাস্তা খহাই এইবিলাক চব ভাঙি চিঙি খহাই লৈ গৈছে তিয়কৰ ৰাস্তা ইয়া এতিয়া তিয়কত ল'ৰা এজনৰ ঘৰত গৈ আছো সিহঁতে আমাক সহায় কৰিব ক'ত দিব লাগে আগত পালোৱে এইটো নেকি তোমালোকৰ পানী হোৱা নাই আমাৰ ইয়াত নাই অলৰেডি হাইৱেৰ কাষত যিখিনি মানুহ ধৰক কেম্পিং কৰি আছে তেওঁলোকক চৰকাৰৰ ফালৰ পৰা সহায় সহযোগ কৰিছে আমি ডিম্পুদা আমি যিখিনি টিম আমি এনেকুৱা জেগাত যাম নাও লৈ ভিতৰৰ অঞ্চল যিয়ে এটুপি খোৱা পানীৰ কাৰণে হাহাকাৰ কৰি আছে খাবলৈ এটুপি বস্তু পোৱা নাই বিস্কুট পোৱা নাই আমি তেনেকুৱা জেগাত যাব আমি চেষ্টা কৰিম নিশ্চয় আৰু এটা ভিডিঅ' পালো মৰা মানুহ এজন ভাহি আহিছে এইটো কৈছোঁ মই ভালকে দে কি হৈ গ'লে অসমখন এতিয়া মেইন হাৱেততো পানী কমিছে কিন্তু যিটো চাহ বৈ হাৱেৰ কাষৰ তাত পানী এতিয়াও আছে এতিয়া এইফালে গাড়ী যাব নোৱাৰি কিন্তু আমাৰখন যিহেতু অলপ গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ আছে গাড়ী দুখনৰ আগত থাৰ গৈ আছে আমি গৈ আছোঁ ইয়ালৈকে ৰাস্তাটো আছিলে আৰু ইয়াৰ পৰা ভিতৰত যিমান গাঁও আছে যোৱাৰ কোনো উপায় নাই এইফালে চাওক এই নাও গৈ আছে তো আমি ট্ৰেক্টৰ আহিব দিছে ট্ৰেক্টৰেৰে যিমান দূৰ পাৰোঁ যাওঁ তাৰপিছত আমি নাও ল'ব লাগিব মানে কিছুমান এনেকুৱা অসমত ঠাই আছে ব্ৰহ্মপুত্ৰৰ ওচৰত ঠাই য'ত ধৰক উঠি থাকে প্ৰত্যেক বছৰে কিন্তু এইবিলাক মানুহে পানী দেখাই নাই মানে কেতিয়াও হঠাৎ এনেকুৱা পানী আহি গৈছে ভাবক কি হ'ব ৰখি আছে মানুহখিনিয়ে যে কোনোবাই আহিব কিবা দিব আশাৰে তো এতিয়া আমি কি কৰোঁ ডাইৰেক্ট পইচা দিওঁ যিবিলাক মানুহ ইয়াৰ পৰা লাহে লাহে ওলাব পৰা হৈছে আৰু বৰ্তমান মোৰ ভৰিখন পূৰা বোকাত সোমাই গৈছে আৰু এনেকৈ গৈ আছোঁ চাওক কিমান কষ্টৰে এখন ঘৰ বনোৱা হয় এই ঘৰ অৱস্থা এনেকুৱা চব বৰবাদ উঠি গৈছে ধন্যবাদ এখেতসকলক 1000 টকা এটা দিলোঁ মানে চাওক খাদ্য সাহাৰ্য কিবা কিবি বৰ্তমান দি আছে কিন্তু যিহেতু মানুহখিনি বৰ্তমান লাহেকৈ ওলাই যাব পৰা হৈছে বাহিৰত বস্তু কিনিব কিবা কিনিব সেইবাবে মই ভাবিছোঁ যে কেছ যদি অলপ এনেকৈ দিওঁ ভাল হয় মানে আমাৰ ট্ৰেক্টৰ আছে বৰ্তমান ট্ৰেক্টৰত যাম আমাৰ ঘৰ এতিয়াও ইমান পানী আছে এতিয়াও যাব পাৰি নেকি যাব নোৱাৰিব বুৰি যাব ইমান পানী ট্ৰেক্টৰত যাব পাৰি নেকি আমি ফেলত যাওঁ এনেকৈ ফেলত যাব পাৰিব ঘৰত যাওঁ আমাৰ এইখিনি 19 ঘৰ মানুহ আছে টোটেল সম্পূৰ্ণ পানী তলত 19 ঘৰ সম্পূৰ্ণ তলত পানী তো ভাবক নৰ্মেল পৰিস্থিতিৰ কাৰণে অহাৰ কাৰণে কিমান সময় লাগিব এইবিলাক মানুহ এতিয়াও এইফালে ককা আছে ককা আপোনাৰ ঘৰত পানী উঠিছিল আপুনি দেখিছিল নে এনেকুৱা পানী জীৱনত হোৱা নাই ন মানুহতো মানুহে কুকুৰ মেকুৰীৰো বহুত প্ৰব্লেম হৈ আছে তোমালোকৰ ঘৰলৈ যাব নোৱাৰিম ন এইবিলাক দুই এটা ঘৰ আছে য'ত ইমান তো বৰ্তমানেও আকাশহঁতৰ ঘৰত পানী ইমান মান এইটো ঘৰ বহুত দিন আকাশহঁতে যোৱাই নাই তালৈকে তোমালোকে ৰাস্তাত আছা ক'ত আছা আমি আগত আছিলোঁ এতিয়া আপুনি অহা কাৰণে ইয়ালৈ আহিছোঁ হয় তো হ'লেও আমি দুটাই চেষ্টা কৰোঁ এখন ভেল আমাৰ ফুৰ বুলি কয় না কি ফুৰ আমাৰ ফালে ভেল বুলি কয় মানে ভেল এখন লৈ পিনে এটা ঘৰটো একবাৰ চাই আহোঁ কি অৱস্থাত আছে চাবি দে ভাই পল্লি কিন্তু পুৰা এক কঁকাল এই গললৈকে পানী আছে 3-4 দিন ধৰি এইবিলাক ঘৰ এক বুকু পানী আৰু এইফালে খুৰীহঁতৰ বোলে ঘৰত এতিয়াও কিমান পানী আছে নাও যাব লাগিব ন এতিয়া খুৰীহঁতৰ ঘৰত গৈ আছোঁ মোৰ বোৱাৰীয়ে নাই লোৱা আজি বাৰ্থডে আছিলে মোৰ
আপোনাৰ বাৰ্থডে ল'ৰাটো বাৰ্থডে নাতি বাৰ্থডে আচ্ছা ভাই এটা কথা কোৱাচোন যেতিয়া পানী আহিছিল মানে গম পোৱা নাছিল নেকি নাই নাই হঠাতে আহিছে কিমান সময় লাগিছিল 45 মিনিটত এই পানী সম্পূৰ্ণৰূপে ইয়াত মানে ফূৰ্তি হৈ গৈছে সম্পূৰ্ণ ফিল হৈ গৈছে ইয়াত তোমাৰ এনে কোনোবাইতো কৈছিল যে পানী আহিছে ফোনত কৈছে নেকি ফোন কটাৰ পাছত 5 মিনিটৰ পাছতে পানী আহি গ'ল কোনো মানে মানুহে সেই সময়ে নাপালে বস্তু পানী উঠাবলৈ খোৱা বোৱা কৰিবলৈ 5 মিনিটত ইমান 5 পানী মিনিটত আহিছে মঠাই ভাঙি গ'ল হাতীয়ে যেনেকে গগনি দিয়ে তেনেকে গগনি দিছে আমাৰ মূৰ চুৰ ঘূৰাই গৈছে মোৰ এইফালে প্ৰেছাৰ থকা চুগাৰ আছে খুৰীজনীৰ আজি নাতিৰ প্ৰথম জন্মদিন কিন্তু এই অৱস্থা জন্মদিনৰ দিনা আৰু ভাবক আপোনালোকে আপোনাৰ ঘৰৰ মুধাৰ ওপৰেৰে যদি 5 মিনিটত পানী আহি যায় খবৰ একো নাই বোলে লাহে লাহে পানী আহি আছে লাহে লাহে আমি সাজু হৈছোঁ বেলেগ কথা 5 মিনিটত পানী আহিবলৈ উঠাই লৈ গৈছে 7:24 ফোন আহিছে মঠাই ভাঙিছে বুলি 7:30 সম্পূৰ্ণৰূপে পানী ভয়াৱহ লৈছে শব্দহে হৈছে মানে 5 মিনিটত কমপ্লিট পানী গামলা চামলা এইবোৰ কাপোৰ কানি যিবোৰ চাব দিছে চব উৰি গুচি গ'ল কাম এখেতসকলৰ ঘৰত ইমান পানী হৈছিলে এতিয়া চাওক অৱস্থা এই ঘৰখন আৰু বনাবলৈ কিমান সময় লাগিব আপুনি ভাবক একবাৰ মই যে খোজকাঢ়ি আছোঁ প্ৰায় ইমানমান বোকাত খোজকাঢ়ি আছোঁ এনে নকয় পানীতকৈ খতৰনাক বস্তু পৃথিৱীত একো নাই পানীয়ে চব শেষ কৰি ল'লে ইভান আমাৰ জুবিন দাকো পানীয়ে শেষ কৰি লৈ গ'ল আমাৰ ফালৰ পৰা এইটো আৰু এটা এই সেই ঘৰ মানুহ আছে সিহঁতে মানে ওলাই আহিব নোৱাৰে আৰু কেঞ্চাৰ পেচেণ্ট নেকি ইয়াত বহি আছে আচ্ছা আচ্ছা তো যিসকলেতো আহিছে ওলাই আহিছেয়ে কিন্তু নোৱাৰাখিনিৰ ভিতৰত আছে যাব লাগিব তো এখেতসকল আছে আপোনাৰ ন হয় হয় এইটো কিবা এটা ক'লোৱে আমি মানে কি হৈছে খাদ্য সাহায্য দি আছোঁ তো আহি আছে আৰু লগতে এনেকুৱা কেছ পইচা যিখিনি পাৰোঁ আৰু ভগৱানৰ কৃপাততো মানুহ মৰা নাই ইয়াত কোনো ইয়াত মানুহ মৰা নাই আৰু নাজিৰা ফালে পাইছে ন ডেড বডি কাৰণ আমাৰ ঘৰ হয় কালি কিবা আধা ওল গৈছে কালি ওলাইছে আধা আচ্ছা আধা সম্পূৰ্ণ গৈছিল আজি প্ৰথমতে মানুহ গাঁৱৰ পৰা ওলাই আহিছোঁ য'ত যাম এতিয়া ইয়াৰ তালৰ 2-3টা আছে মানে যিখন গাঁৱলৈ আহিছোঁ বৰ্তমান তাতে মানে পুৰা একদম মুধচৰ ওপৰতে গৈছে তাত মানে আপুনি দলঙৰ মানে পানী ৰাস্তাতহে আছে মানে হেৰি কৰি পিনে ভিডিঅ' চাই মোৰ 10 মিনিট টাইম আৰু ৰাতি 12টালৈকে মই ডেইলি চাওঁ তোমাক তোমাৰ সাঁতোৰা সাগৰত সাঁতোৰা চোৱা তুমি এতিয়া ভয় কৰিব নালাগে ইয়াত নাই ভয় কৰা নাই আপোনাৰ পানী কিমান হৈছিলে পানী ভিতৰত সোমাই গৈছিলে এতিয়া অকণমান ওলাইছে আৰু এইবিলাকে তল গৈছিলে পুৰা ইয়ালৈকে পানী আহিছিলে আৰু এইফালে চাওক অৱস্থা চব চেছ এইফালে কি আপোনালোকৰ এইটো কি এতিয়া আমাৰ বেক চাইড ইয়াতে গা পা আমি ধুওঁ হা ইয়াতে মানে পাছফাল বুলি কয় এখন বানপানী হৈ যোৱাৰ পিছত যিটো চিটুৱেশ্যন আৰু তাৰ উপৰিও ইয়াত আহিব এতিয়া বিভিন্ন বেমাৰ বাইদেউ আমাৰ ফালৰ পৰা এটা 1000 টকা আপোনালোকে অলপমান কৈ হেল্প পাব আৰু হ'ব দিয়া মই তোমাক সদায় মানে আজি এতিয়া মই তোমাক থেংক ইউ ধন্যবাদ একদম ভালে থকা নিশ্চয় মই ডেইলি চাওঁ নলবাৰী মই চিনি পাওঁ ঘৰে দুৱাৰে সকলো দেখুৱাই থাকে ন ঘৰত সোমোৱালৈকে চাইছো নিশ্চয় গম পোৱা নাই হয় তুমি ঘৰত সোমোৱালৈকে তুমি যাব একদিন আমাৰ তাত যাব ল'ৰাটোৱে নিম কৈ আছে সৰুটোৱে এতিয়া সৰুটো আহি পোৱাই নাই গাঁৱতে আছে মই ফোন কৰিছিলো ডিম্পু দা আহিছে বোলো তই ক'ত আছে বোলে মই গাঁৱত আছো তেনেকে ক'লে আৰু তোমালোকৰ ইয়াতে ঘৰ পানী উঠিছে নে নাই কিমান ভিতৰত বোলা যাওঁ চাওক আৰু চাওক টেকন'লজিয়া এই গাড়ীখন মানে কমচে কমটো এইটো ৱাটাৰ ৰাইডিং কেপাচিটি বঢ়াই দিলে এনেকুৱাকৈ কৰি পিনে এতিয়া পুৰা পানীত চলাব পাৰি ন এখেতে মেইন ইঞ্জিনিয়াৰ মোৰ মতে এখেতে চৰকাৰে লৈ যাব লাগে ধৰক আমেৰিকা ধেমালি কৰিছোঁ কিন্তু সঁচাকৈ ইয়াত বেলেগ কোনো বাইক আহিব পৰা নাই এখেতৰখন আহিব পাৰিছে কাৰণ চাইলেঞ্চাৰ এনেকৈ এইবিলাক চব কাৰেণ্ট নাই দিয়ক কাৰেণ্ট কিমান দিনৰ পৰা নাই ইয়াতে 3 দিন নাই কাৰেণ্ট নাই নেটৱৰ্ক নাই এতিয়া কোনো নেটৱৰ্ক একো নাই আৰু এতিয়া মানুহটো মানুহেই যিখিনি ধৰক গৰু ছাগলী আছিল মহ আছিল সেই মানুহখিনি কেনেকৈ আছে এই এখেতৰ লগত একবাৰ কথা পাতিব চেষ্টা কৰোঁ আহক এখেতে কেনেকৈ ৰাখিছে নিজৰ মহখিনি মানে আপোনাৰ মহ আছে তো বানপানী যেতিয়া হ'ল কেনেকৈ ৰাখি আছে মানে এতিয়া কেনেকৈ ৰাখিব পানী মানে মেটেকা দিছোঁ আৰু আপোনাৰ ঘৰ পুৰা পানীৰ তলত এই পানী পকাক দি গৰু ছাগলীৰ কাৰণে আৰু ইয়াত ধনী দুখীয়া একো নাই বহুত ধনী মানুহৰো বহুত এনেকুৱা বস্তু সোণা গহনা পাটৰ কাপোৰ কিমান দামী গাড়ী আপোনালোকে চাই আছে ছ'চিয়েল মিডিয়াত চব ধ্বংস উঠি গ'ল ব্ৰইলাৰৰ ফাৰ্ম চব সেই হৈ গ'ল হয় এতিয়া গৰু বাৰু উঠি আহিছে ব্ৰইলাৰ আপুনি ক'ত ৰাখিব এইফালে এখন দলং পালোঁ আৰু দলঙৰ ঠাইটো অলপমান অসহায় হয় জানে আপোনালোকে তো ইয়াতো বহুত মানুহ আছিলে কিন্তু বৰ্তমান যিহেতু যাব পৰা হৈছে অলপকৈ গৈ আছে তো এইখিনি জেগা চাওক এইফালে আমাৰ ককা এজন আছে ককা
আপুনি সৰুৰ পৰা এই গাঁৱত থাকি ডাঙৰ হ'ল এনেকুৱা পানী দেখিছিল নে আমাৰ ফালৰ পৰা এটা সাহায্য হিচাপে আপুনি ঘৰখন যাতে সেই হয় আৰু একদম তো ককাৰ একদম ঘৰ অৱস্থা চব চেজ হৈ গৈছে কি ক'ম আৰু চৰকাৰ আহিব লাগিব সেই আহিব লাগিব ঘৰখিনিক বনাবলৈ চৰকাৰে মোৰ মতে কিবা এটা হেভি সাহায্যৰ ব্যৱস্থা কৰক সকলো মানুহকে আৰু ঘৰখন যাতে পুনৰাই বনাব পাৰে কিবা এটা কৰক আৰু এতিয়া মাইনাহঁতৰ ঘৰ হৈছে সেইফালে তো সেইফালে এতিয়া কেনেকৈ যাব এই ঘৰত চোন সেই এতিয়াও তোমালোকৰ ঘৰত কিমান পানী বৰ্তমান এক আঁঠু তোমালোকৰ কিতাপ চিতাপ বেয়া হৈ গ'ল নেকি মেট্ৰিক দিবা কিন্তু মেট্ৰিক দিয়া কিতাপ এইবিলাক আছে চাৰ্টিফিকেট এইবিলাক ৰাখিছে নে ভালকৈ অলপমান হয় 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 এতিয়া আমাৰ ট্ৰেক্টৰ আহিছে সাহায্য লৈ পিনে সেই সাহায্য লৈ আমি এতিয়া যাম এইফালে ট্ৰেক্টৰ যাব পাৰে কাৰণ ট্ৰেক্টৰটো পানীটো ইমান হ'লেও ট্ৰেক্টৰ যাব পাৰে ন আৰু নাওৰে সাহায্য লৈ যোৱা পচিবল নহয় তো আমি ট্ৰেক্টৰ লৈ এতিয়া যাম বাট বেয়া লাগিছে অলপ গৰু ছাগলীখিনিক লৈকেও পশু বিভাগে যি ভেটেনেৰি ডিপাৰ্টমেণ্ট আছে ডিপাৰ্টমেণ্টে যাতে এইখিনি কথাও কিবা ভাবে আৰু এতিয়া আমি ট্ৰেক্টৰত সাহায্য উঠাই লৈছোঁ আৰু মানুহ উঠাই লৈছোঁ বলক গৰু তোমালোকে উঠা নেকি গাড়ীত জাগা ইয়াত ট্ৰেক্টৰৰ ইঞ্জিনত বহিলোঁ আৰু ইহঁত ইয়াতে বহিব দিছোঁ কাৰণ ছোৱালী মানুহ যাব নোৱাৰিব মই ইঞ্জিনত বহিছোঁ পুৰা ইঞ্জিনত তাৰমানে ট্ৰেইনত যে এনেকৈ যায় অ' মাই গড পানী যেন সাগৰ মানে বহুখিনি শুকালে ইয়াততো ইমান আছিল হ'লেও আগৰ ফালে চাওক পানী গৈ আছোঁ কেনে এটা চিটুৱেশ্যন হৈছে মানে ভাষাৰে বুজাব নোৱাৰোঁ আপোনালোকক এইটো মহ মৰি আছে চাওক কিছুমান ঠাইত ডেড বডি মহ এনেকুৱাকৈ মৰি আছে মেটেকা চাওক ক'ত আহিছে অলপমান এটা ৰাস্তা টাইপ পাইছোঁ ইয়াত চব মহ গৰু গোটেইখিনি এনেকৈ আছে কণমানি মৰম লাগে না এতিয়া মানুহে গৰুৰে ভাবিব নে মানুহৰে ভাবিব আপোনাৰ কিমান গৰু আছে গৰু মোক কম মহ আছে চব মহখিনি এনেকৈ আছে আৰু তেনেকৈ আছে অ' ভগৱান মানুহৰ ঘৰ চাওক ঘৰ চব এইবিলাক গাঁৱৰ মানুহে মানে সাহায্য একদমেই কম পাইছে কাৰণ ক'লোৱে হাৱেৰ পৰা বহুত দূৰ হাৱেৰ পৰা কিমান কিলোমিটাৰ হ'ব এইটো 10 কিলোমিটাৰমান হ'ব তো হাৱেৰ কাষততো সাহায্য অলপ পাই আছে মানুহখিনিয়ে তো সেইবাবে ভিতৰত দিব আহিছোঁ যাতে পায় গৰু মহৰ অৱস্থা নক আৰু কি ক'ম আৰু কেনেকৈ সন্তোষ দিম এই ঘৰ মানুহ তাতে যোৱা ৰাস্তা এইটো একঘৰ মানুহ তাতে অ' তোমালোকৰ ঘৰ কোনটো এইটো ঘৰ মাইনাহঁতৰ ঘৰ এইটো আৰু ঘৰ এইফালে আছে এইটো মা নেকি এইটো মা হয় চব অৱস্থা নাই পুৰা অ' মাই গড চব ঘৰৰ অৱস্থা চাওক অ'কে ঘৰত কিমান পানী এতিয়া কমিছেনে অলপ এতিয়াও আছে অ' ভাই ঘৰ এখনত এইবিলাক ঘৰত কোনো মানুহ নাই চব সেই কৰি গৈছে কাৰণ এতিয়াও ভিতৰত পানী চাওক ভিতৰত এতিয়াও পানী আছে মানে পানীটো এইফালে অলপ মানে বাঢ়ি গৈ আছে এতিয়া লাহে লাহে হেল চাওক বেয়া হৈ যাব বেয়া হ'লে নেকি থাকে অ' ভাই ঘৰ হেল্ল' পানী উঠিছেনে ঘৰত এই ঘৰ মানুহ চাওক এখেতসকলৰ এই ওপৰতে পানী গৈছিল আৰু এইটো নামঘৰ চাওক নামঘৰৰ অৱস্থা বহুত বেয়া গোটেই মানুহখিনি একচুৱেলি ইয়াতে আছে দেখিছে আপোনালোকে গোটেই গাঁও যিমান মই দেখাই আহিলোঁ চব মানুহ ইয়াতে আছে ইয়াত আৰু কিছুমানে ধৰক ধান চানখিনিও ইয়াত আনিব চেষ্টা কৰিছে কিছুমানে নিজৰ বস্তু বাহানি যি আছে ইয়াত মানে যাৰ গাড়ী চাড়ী আছে ইয়াত ৰাখিছে আৰু ইয়াত এনেকৈ চাউল বিলাই আছে মানে
এতিয়া আমি যোনখিনি বস্তু আনিছোঁ আৰু ভগৱানৰ কৃপাত ৰ'দ দিছে বহুত আৰু এইফালে আমাৰ বিদ্যুৎ আছে তাই কি কবি বেয়া লাগছে বস্তুটো দেখি কেনে শিৱসাগৰটো বহুত হৈছে তো আমি ফল মূল ব্ৰেড পানী এইবিলাক বস্তু আনিছোঁ য'ত চাবোন আছে য'ত বটল আছে তাৰপিছত ইভেন তামোল পাণো আনিছোঁ কাৰণ বহুতে তামোল পাণো খাব পৰা নাই ন লগতে আনাৰস আছে হাই মিলাই ল'ব দিয়ক সকলোৱে যাতে খাব পাৰে আৰু এনেকৈ ছাকচেছফুলি আমি সাহায্যখিনি দিলোঁ আৰু যিটো সেৱা সক্ষম সৰ্বদা এই এন জি অ'টোৰ লগত জড়িত হৈ আমি এই গোটেইখিনি দিলোঁ এন জি অ'টোক বহুত বহুত ধন্যবাদ কাৰণ আমিতো নলবাৰীৰ পৰা আহিছোঁ গোটেইখিনি যা জগাৰে এন জি অ'টোৱে কৰিছে তেওঁলোকৰ পেজ ফ'ল' কৰক বা তেওঁলোকে যদি কিবা এনেকৈ কৰে আপোনালোকে সহায় কৰক তো গোটেই মেম্বাৰখিনি আছে এখেতসকল তো বহুত বহুত ধন্যবাদ আপোনালোকে এনেকৈ কৰি থাকিব হয় থেংক ইউ বহুত বহুত কষ্ট কৰিলে এতিয়া আমি আৰু ট্ৰেক্টৰ লৈ এইফালে গুচি যাম তো নেক্সট অহাকালি চাগে শিৱসাগৰ নাজিৰাৰ ফালে আমি যাম গৈ পিনে সেই কৰিম আৰু এখেতসকলে আৰু মাজত ৰৈ গ'ল এখেতসকলক বস্তুটো দিয়া সেই নহ'ল মানে মইতো সেয়ে বহুত মানুহ আছিলোঁ আপোনালোকক 2000 টকা দিছোঁ গোটেইকেইটাই মিলাই মিলাই সেই কৰিব কিবা গোটেইকেইটাই মিলাই ল'ব বাই বাই